নমস্কাৰ দুটা সংবাদৰ হৈতে ষ্টুডিঅ'ত মই প্ৰিয়াংকা আহিছো খবৰৰ মাজলৈ এপিএছচি কেলেংকাৰীৰ শাস্তিৰ ম্যাদ ঘোষণা সোমবাৰে ৰাকেশ পালক 14 বছৰৰ কাৰাদণ্ড বিহিলে বিশেষ আদালতে লগতে ৰাকেশ পালক 2 লাখ টকাৰ জৰিমনা অবিহিলে বিশেষ আদালতে 32 দোষীৰ শাস্তিৰ ম্যাদ ঘোষণা বিশেষ আদালতৰ কৃষি উন্নয়ন বিষয়া নিযুক্তি কৰিছিল কেলেংকাৰী সামেদুৰ ৰহমান বসন্ত তলেক 10 বছৰ কাৰাদণ্ডৰ লগতে 50,000 টকাৰ জৰিমনা 29 জনক 4 বছৰ কাৰাদণ্ডৰ লগতে 10,000 টকাৰ জৰিমনা আন দোষীসকলক 4 বছৰ কাৰাদণ্ড আৰু 10,000 টকাৰ জৰিমনা ৰাজ্যৰ জিলা আয়ুক্তৰ মুখ্যমন্ত্ৰী বৈঠক লোকসেৱা ভৱনত জিলা আয়ুক্তৰ বৈঠকত শেহতীয়া বান পৰিস্থিতিৰ প্ৰতিবেদন দাখিল আয়ুক্তসকলৰ আইন শৃংখলা পৰিস্থিতিৰ প্ৰতিবেদন দাখিল কৰিছে আয়ুক্তসকলে জিলা আয়ুক্তৰ বৈঠকতে মুখ্যমন্ত্ৰী ঘোষণা 2 অক্টোবৰত আনুষ্ঠানিকভাৱে উপজিলা আৰম্ভ হ'ব কামৰূপ জিলাত 2খন উপজিলা হ'ব উপজিলাৰ প্ৰশাসনিক ব্যৱস্থা 2 অক্টোবৰৰ পৰা আৰম্ভ হ'ব বুলি কয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই জিলাৰ অন্তত ৰাজ্যত গ্ৰীষ্ম প্ৰবাহ উৎকট গৰমে দহিছে সমগ্ৰ ৰাজ্যবাসীক প্ৰচণ্ড গৰমৰ ফলত বিগত 48 ঘণ্টাত প্ৰাণ গৈছে 5জনকৈ লোকৰ উৎকট গৰমৰ ফলত যোৰহাট ৰঙিয়া ৰহা তেজপুৰ বঙাইগাঁৱত মৃত্যু হৈছে 5জন লোকৰ পাৰাস্তম্ভ প্ৰায় 39 ডিগ্ৰী চেলচিয়াছ পৰ্যন্ত উঠাৰ সময়ত ৰাজ্যত বৰষুণৰ আগজাননী বিশ্বনাথ ধেমাজি ডিব্ৰুগড় যোৰহাট লখিমপুৰ মাজুলী মৰিগাঁও শিৱসাগৰত বৰষুণ অহাৰ সম্ভাৱনা বৰষুণৰ আগজাননীৰ লগতে এই জিলা কেইখনত বিজুলী ঢেৰেকনিৰে সতৰ্কবাণী জাৰি কৰিছে আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই দল শক্তিশালী কৰাৰ বাবে তৎপৰ এ আই ডি এফ সোমবাৰে দিছপুৰত এ আই ডি এফৰ কোৰ কমিটীৰ বৈঠক বদৰুদ্দিন আজমলৰ অধ্যক্ষতাত অনুষ্ঠিত হ'ব বৈঠক দলীয় পদবী সাল সলনিক লৈ হ'ব আলোচনা নতুনকৈ গঠন হ'ব এ আই ডি এফৰ কেন্দ্ৰীয় কমিটি মঙলবাৰে অনুষ্ঠিত হ'ব এ আই ডি এফৰ বৰ্ধিত কাৰ্যনিৰ্বাহক ৰাজ্যত পুনৰ আৰক্ষীৰ এনকাউণ্টাৰ হাজোৰ হৈল্লাবৰীত কিশোৰী হত্যাকাৰীলৈ আৰক্ষীৰ গুলী আৰক্ষীৰ এনকাউণ্টাৰত আহত হৈছে হত্যাকাণ্ডত অভিযুক্ত ৰাহুল হুছেইন গুলীবিদ্ধ ৰাহুলক ভৰ্তি কৰোৱা হৈছে গুৱাহাটী মেডিকেল কলেজ হস্পিটেলত আৰক্ষী জিম্মাৰ পৰা পলায়নৰ চেষ্টা চলোৱাৰ সময়তে ৰাহুলক এনকাউণ্টাৰ কিশোৰী হত্যাকাণ্ডৰ সময়ত ব্যৱহাৰ কৰা বাইকখন দেওবাৰে নিশা চাংচাৰীৰ পৰা জব্দ কৰি আনি থকাৰ সময়তে আৰক্ষী জিম্মাৰ পৰা পলায়নৰ চেষ্টা কৰিছিল ৰাহুলে হত্যাকাণ্ডৰ পিছতে চাংচাৰীত আত্মগোপন কৰি থকা অৱস্থাত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল ৰাহুল হুছেইনক প্ৰেমৰ জালত পেলাই এগৰাকী হিন্দু কিশোৰীক হত্যা কৰি হাজো আৰক্ষী জালত পৰিছিল হাজোৰ বৰম্বৰ ৰাহুল হুছেইন 25 জুলাইত বাক্টা ভৈল্লবৰীৰ সংযোগী পথৰ এটা কালভাৰ্টৰ তলত উদ্ধাৰ হৈছিল এগৰাকী 15 বছৰীয়া কিশোৰীৰ মৃতদেহ পুৱতি নিশাৰ পৰা নিখোজ কিশোৰীগৰাকীৰ মৃতদেহ উদ্ধাৰৰ পিছতে হাহাকাৰ লাগিছিল পৰিয়ালৰ মাজত কিশোৰীগৰাকীক হত্যা কৰি ৰাহুলে কালভাৰ্টৰ তলত মৃতদেহ লুকুৱাই থোৱাৰ অভিযোগ উত্থাপন কৰিছিল কিশোৰীগৰাকীৰ পৰিয়ালে তিনিচুকীয়াৰ চেনাইৰাম উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ সমীপত হত্যাকাণ্ড দেওবাৰে নিশা সংঘটিত হৈছে হত্যাকাণ্ড ৰোশন শ্বাহ নামৰ লোকজনক কটাৰীৰে খোলখালিয়েকক আক্ৰমণ কৰে আৰু এই ঘটনাৰ পাছতে ৰোশন শ্বাহকো আক্ৰমণ কৰে দুৰ্বৃত্তই পাছত দুয়োকে পৰিয়ালৰ লোকে উদ্ধাৰ কৰি তিনিচুকীয়া অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰায় তিনিচুকীয়া চিকিৎসালয়ত চিকিৎসাধীন অৱস্থাতে ৰোশন শ্বাহৰ মৃত্যু হয় ৰোশন শ্বাহৰ খোলখালিয়েকক উন্নত চিকিৎসাৰ বাবে ডিব্ৰুগড়লৈ প্ৰেৰণ কৰা হৈছে পাৰিবাৰিক কণ্ডলৰ পৰিণতিতে দুয়োৰে মাজত সংঘাতৰ সন্দেহ কৰা হৈছে মাহাজাৰত সংঘটিত হৈছে অপহৰণৰ ঘটনা ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণত জড়িত কৰ্মীক অপহৰণ মাহুৰৰ লাইচঙৰ পৰা অপহৰণ কৰে দুজন কৰ্মীক শুকুৰবাৰে নিশা 8-10জনীয়া এটা দলে অপহৰণ কৰে দুৰ্বৃত্ত অপহৃত লোককেইজন অনুচয়া প্ৰজেক্টছ প্ৰাইভেট লিমিটেড নামৰ প্ৰতিষ্ঠানটোৰ লাইচং কেম্পৰ পৰা অপহৰণ কৰি লৈ যায় লোককেইজনক লাইচং তামেংলাং 137নং ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণত জড়িত আছিল লোককেইজন কলা পোচাক পৰিহিত বন্ধকধাৰী এটা দলে অপহৰণ কৰে লোককেইজনক অপহৰণ কৰা ব্যক্তিকেইজন কৰিমগঞ্জৰ কাদিৰ উদ্দিন আৰু হাইলাকান্দিৰ ইকবাল লস্কৰ ইয়াৰে কাদিৰ উদ্দিন হৈছে শ্ৰমিক যোগদান কৰা ঠিকাদাৰ আৰু ইকবাল লস্কৰ হৈছে মিস্ত্ৰী অপহৰণৰ 48 ঘণ্টাৰ পিছতো কোনো সুমসূত্ৰ উলিয়াব পৰা নাই লোককেইজনৰ আশ্চৰ্যজনকভাৱে কোনো সংগঠনেও এই পৰ্যন্ত ধন দাবী কৰা নাই ইয়াকে লৈ এতিয়া চেপা উত্তেজনাই বিৰাজ কৰিছে ডিমা হাছাও মঙলদৈ ধূলাৰ 15নং ৰাষ্ট্ৰীয় ঘাইপথত ড্ৰাগছসহ এজন সৰবৰাহকাৰীক আটক কৰিছে ধূলা আৰক্ষীয়ে অভিযানত আটক খাটনীয়াপাৰা গাঁৱৰ লোকমান আলী নামৰ সৰবৰাহকাৰীটো থিয়েটাৰটোৰ পৰা 11টা ড্ৰাগছ প্ৰতি কণ্টেইনাৰ জব্দ কৰিছে গহপুৰৰ শ্ৰী শ্ৰী মা কল্যাণী দেৱালয় চুৰিকাণ্ড মন্দিৰৰ লোহা চুৰ কৰি ৰঙা ঘৰৰ আলহী হৈছে দুজন লোক দেৱালয় পৰিচালনা কমিটিয়ে দিয়া এজাহাৰৰ ভিত্তিত গাহিগাঁও আৰক্ষীয়ে আটক কৰিছে যুগল দাস আৰু দুৰ্লভ দাস নামৰ চুৰ দুটাক এই চুৰি চক্ৰৰ মূল নায়ক সৰু ল'ৰা দাস এতিয়াও পলাতক লামডিঙৰ ডুমৰখলা অঞ্চলৰ নিৰ্জন স্থানত এটা মৃতদেহ উদ্ধাৰ কৰা হৈছে মৃতদেহটো হৰলংফাৰ অঞ্চলৰ ৰিংকু মজুমদাৰ বুলি চিনাক্ত কৰা হৈছে বন্ধুৰ সৈতে পুৱা মাছ ধৰিবলৈ গৈ ৰহস্যজনক অৱস্থাত নিশা মৃতদেহ উদ্ধাৰ হোৱাত সৃষ্টি হৈছে চাঞ্চল্যৰ পৰৱৰ্তী সময়ত আৰক্ষীয়ে মৃতদেহটো উদ্ধাৰ কৰি ঘটনা সন্দৰ্ভত তদন্ত আৰম্ভ কৰিছে গুৱাহাটী বিশ্ববিদ্যালয়ৰ উপাচাৰ্য হিচাপে শপত গ্ৰহণ অধ্যাপক ডক্টৰ ননীপাল মহন্তৰ শপত বাক্য পাঠ কৰোৱালে ৰাজ্যপাল গোলাপ চান্দ কাটৰিয়াই শপত গ্ৰহণ অনুষ্ঠানত উপস্থিত থাকে শিক্ষামন্ত্ৰী ডক্টৰ ৰণজ পেগু
গুৱাহাটী বিশ্ববিদ্যালয়ৰ উপাচাৰ্যৰ শপত গ্ৰহণ অনুষ্ঠানতে ভট্টতে বিশ্ববিদ্যালয়ৰ উপাচাৰ্য হিচাপে শপত গ্ৰহণ কৰা অধ্যাপক ডক্টৰ ধনপত ডেকাই ৰবীন্দ্ৰনাথ ঠাকুৰ বিশ্ববিদ্যালয়ৰ উপাচাৰ্য হিচাপে শপত গ্ৰহণ মানৱেন্দ্ৰ দত্ত চৌধুৰী একেৰাহে দ্বিতীয়বাৰৰ বাবে বিশ্বনাথ চাৰিআলিত বিস্ফোৰণ ঘটিল ট্ৰেন্সফৰ্মাৰ শনিবাৰে নিশা বিশ্বনাথ চাৰিআলিত বিদ্যুৎ উপ সংমণ্ডলৰ কণ্ট্ৰল ৰুমৰ এটা ট্ৰেন্সফৰ্মাৰ বিস্ফোৰণৰ পিছতে দেওবাৰে নিশা পুনৰ আন এটা ট্ৰেন্সফৰ্মাৰ বিস্ফোৰণ হয় গুৱাহাটীৰ পৰা অহা অভিযাত্ৰাৰ এটা দলে মেৰামতি কৰাৰ সময়তে পুনৰ কাৰ্যক্ষম হৈ উঠিছিল বিশ্বনাথ উপ সংমণ্ডলৰ কণ্ট্ৰল ৰুম কিন্তু দেওবাৰে নিশা পুনৰ বিস্ফোৰণ ঘটে আন এটা ট্ৰেন্সফৰ্মাৰৰ ইফালে কণ্ট্ৰল ৰুম বিকল হলেও অস্থায়ীভাৱে বিদ্যুৎ যোগান ধৰিছিল দ্বিতীয়টো ট্ৰেন্সফৰ্মাৰ বিকল হোৱাৰ ফলত এতিয়া পুনৰ বিদ্যুৎ সেৱা ব্যাহত হৈ পৰিছে অঞ্চলটোত গুৱাহাটীৰ পৰা অহা অভিযন্তাৰ দলে অহৰহ চেষ্টা চলাই আছে বিকল হোৱা কণ্ট্ৰল ৰুমটো পুনৰ কাৰ্যক্ষম কৰিবলৈ উল্লেখযোগ্য যে শনিবাৰে হোৱা প্ৰথমটো ট্ৰেন্সফৰ্মাৰ বিস্ফোৰণৰ ফলত অগ্নিকাণ্ডৰ সৃষ্টি হৈছিল কণ্ট্ৰল ৰুমত উৎকট গৰমৰ মাজতে তিনিদিন ধৰি বিদ্যুৎ সেৱা ব্যাহত হোৱাত এতিয়া জমৰ যাতনা ভোগ কৰিবলগীয়া হৈছে বিশ্বনাথ ৰাইজে বিশ্বনাথ কৃষি মহাবিদ্যালয়ত পৰীক্ষাৰ্থীৰ প্ৰতিবাদ বিগত তিনিদিন ধৰি বিশ্বনাথ চাৰিআলিত পাৱাৰ হাউচ বিকল হোৱাৰ বাবে পৰীক্ষাৰ বাবে প্ৰস্তুতি চলাব নোৱাৰিলে পৰীক্ষাৰ্থীসকলে যাৰ বাবে পৰীক্ষাত অৱতীৰ্ণ নহৈ প্ৰতিবাদত নামিল ছাত্ৰ ছাত্ৰীসকল কৃষি মহাবিদ্যালয়ত পৰীক্ষা পিছুৱাই দিয়াৰ দাবীত প্ৰতিবাদ ছাত্ৰ ছাত্ৰীৰ কাৰেণ্ট নথকাৰ বাবে হোষ্টেলত নাছিল পানী বিদ্যুতৰ সংযোগ ব্যাহত হোৱাৰ বাবে পঢ়া শুনা কৰিব পৰা নাছিল হোষ্টেলৰ ছাত্ৰ ছাত্ৰীসকলে সোমবাৰে অসমৰ আটাইকেইখন কৃষি মহাবিদ্যালয়তে আছিল দ্বিতীয় সাংমানিক পৰীক্ষা মহাবিদ্যালয় কৰ্তৃপক্ষই হোষ্টেলসমূহত জেনেৰেটৰ যোগান নধৰাৰ অভিযোগ কৰিছে ছাত্ৰ ছাত্ৰীসকলে দেওবাৰে নিশা ধুবুৰী গৌৰীপুৰৰ গদাধৰ নৈত নাও দুৰ্ঘটনাত সন্ধানহীন হোৱা এজনৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে মৃত লোকজন হাজোৱাৰ কুটি গাঁৱৰ উল্লাবক বুলি জানিব পৰা গৈছে নিশা প্ৰায় 9 বজাত পুত্ৰক পাৰ কৰিবলৈ টুলুঙা নাৱেৰে গৈ থকা অৱস্থাতে এই দুৰ্ঘটনাটো সংঘটিত হয় মহানগৰীৰ বৰা গাঁৱৰ পৰা জালুকবাৰী অভিমুখী পথত ভয়ংকৰ পথ দুৰ্ঘটনা এখন দ্ৰুতবেগী বলেৰ' বাহনে খুন্দা মাৰিলে এখন স্কুটিত দুৰ্ঘটনাত বলেৰ' চালক তথা স্কুটি আৰোহী আহত হয় আহতসকলক জি এম চি এইচত ভৰ্তি সৰ্থেবাৰীত ভয়ংকৰ পথ দুৰ্ঘটনা সোমবাৰে পুৱা বলবম লৈ যোৱা এখন বাহন দুৰ্ঘটনাগ্ৰস্ত হয় ভয়াৱহ এই দুৰ্ঘটনাত কথমপি প্ৰাণ ৰক্ষা পৰিল মহিলা শিশুসহ 8 গৰাকী যাত্ৰী সৰভোগৰ বেকি নদীৰ পৰা ঘৰলৈ আহি থকা অৱস্থাতে সংঘটিত হৈছে দুৰ্ঘটনা বৰ্তমান সুস্থ হৈ উঠিছে হাৰ্ট থ্ৰব জুবিন গাৰ্গ আজি আই চি ইউৰ পৰা কেবিনলৈ অনা হ'ব জুবিনক গুণমুগ্ধৰ ভিৰৰ বাবে দেওবাৰে নিশা ছেমি আই চি ইউতে ৰাখিছিল জুবিনক আজি স্বাস্থ্য পৰীক্ষাৰ ৰিপৰ্ট অহাৰ পিছতে জুবিনক ঘৰলৈ যাবলৈ দিয়াৰ সিদ্ধান্ত ল'ব চিকিৎসকে দেওবাৰে পুৱাই হঠাৎ অসুস্থ হৈ পৰিছিল জুবিন চাৰিলেনযুক্ত ৰাষ্ট্ৰীয় ঘাইপথৰ নিৰ্মাণৰ বিসংগতি কামৰ বাবে জলমগ্ন হ'ল কাকজাৰ প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰ দেওবাৰে নিশাৰে পৰা হোৱা মুষলধাৰ বৰষুণৰ ফলত প্ৰতিটো কোঠাত সোমাল পানী ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণকাৰী প্ৰতিষ্ঠানে পানী ওলাই যোৱা পথসমূহ বন্ধ কৰি দিয়াৰ বাবে স্বাস্থ্য কেন্দ্ৰটো সোমাল পানী জাজিমুখৰ বানত ক্ষতিগ্ৰস্ত হোৱা শিক্ষাৰ্থীসকলক সকাহ দিয়াৰ উদ্দেশ্যে শৈক্ষিক সামগ্ৰী বিতৰণ কিয়ক আঞ্চলিক আৰু জাজিমুখ শাখা ছাত্ৰ সন্থাই 800 ছাত্ৰ ছাত্ৰীৰ মাজত বিতৰণ কৰে শৈক্ষিক সামগ্ৰী উক্ত সামগ্ৰী বিতৰণ অনুষ্ঠানত চৰকাৰক জাজিমুখৰ বান খৰখাহনীয়া স্থায়ী সমাধানৰ দাবী তোলে সংগঠনটোৱে বান বিধ্বস্ত মৰাণৰ খোৱাং অঞ্চলত এতিয়া কৃষকৰ হাহাকাৰ অৱস্থা বানত খেতিপথাৰ সকলো নষ্ট হোৱাৰ পিছত এতিয়া ভূই ৰুবলৈ কৃষকৰ ওচৰত নাই কঠীয়া কৃষিৰ ওপৰত নিৰ্ভৰশীল কাৱৈমাৰী গেৰগেৰী মইনাগাঁও দলফুলনি ইত্যাদি গাঁৱৰ কৃষকসকলে নাজল নাচল অৱস্থা নিৰ্মাণৰ পাছতে বিধ্বস্ত হৈ পৰিছে শিৱসাগৰ আখৈফুটীয়া আৰু ডিমৌ চৰগুৱা সংযোগী বহুকোটিটকীয়া দিচাং দলং অতি বিসংগতিপূৰ্ণভাৱে আৰু অনিয়মেৰে ঠিকাদাৰে দলংখন নিৰ্মাণ কৰাৰ বাবে পুনৰ দলংখন নিৰ্মাণ কৰিবলগীয়া হোৱা ঘটনাই তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে পূৰ্বৰ ঠিকাদাৰে ৰাইজৰ জীৱনক লৈ হেতালি খেলি নিম্নমানৰ সামগ্ৰী ব্যৱহাৰ কৰি নিৰ্মাণ কৰিছিল পক্ষী দলংখন যাৰ ফলত যাতায়াতৰ বাবে মুকলি কৰা দলংখন এতিয়া কম দিনৰ ভিতৰতে গুৰুত্বপূৰ্ণ অংশ খহি যোৱাৰ ফলত বিধ্বস্ত হৈ পৰিছে আৰু ইয়াৰ পৰিপ্ৰেক্ষিতত ঠিকাদাৰৰ সলনি দলংখনৰ ওপৰৰ অংশ ভাঙি পুনৰ নিৰ্মাণ কৰিবলগীয়া হৈছে পুত্ৰৰ লাঞ্ছনাৰ বাবে স্মৃতিশক্তি হেৰুৱাই আনৰ ঘৰত আশ্ৰয় ল'ব লগা হৈছে এগৰাকী মাতৃৰ মাজু পুত্ৰ দিবলু শৰ্মা আৰু পত্নীৰ দ্বাৰা অৱহেলিত বিনাপানী বৰদলৈ নামৰ মহিলাগৰাকীক আশ্ৰয় দিছে টংলা মৌগাঁও উচ্চ মাধ্যমিক বিদ্যালয়ৰ অৱসৰ প্ৰধান শিক্ষক গণেশ শৰণীয়ে নিজৰ ঘৰতে ৰাখি বিগত 2 বছৰে মাতৃগৰাকীৰ চোৱা চিতা কৰিছে লোকজনে বেলতলা ছাত্ৰ সন্থাৰ শৈক্ষিক সভা আৰু বিশেষ অভিনন্দন অনুষ্ঠান দেওবাৰে বেলতলা মহাবিদ্যালয়ত আয়োজন কৰা এই অনুষ্ঠানত 125 গৰাকী কৃতি শিক্ষাৰ্থীক সম্বৰ্ধনা জনোৱা হয় লগতে 22 দিনীয়াকৈ অনুষ্ঠিত হোৱা গ্ৰীষ্মকালীন কৰ্মশালাত পাঠদান কৰা 8 শিক্ষক শিক্ষয়িত্ৰীক সম্বৰ্ধনা জনোৱা হয় দৰঙৰ বানপীড়িত কৃষকসকলক কঠীয়া যোগান ধৰিবৰ বাবে সাজু দৰং জিলা কৃষি বিভাগ বছৰৰ প্ৰথমটো বানত জিলাখনৰ বিশেষকৈ মঙলদৈ সমষ্টি আৰু চিপাজাৰ সমষ্টিৰ বিভিন্ন প্ৰান্তত প্ৰলয়ংকাৰী বানত বিনষ্ট হৈছিল কৃষকৰ খালী ধানৰ কঠীয়া বাক্সা চৌকীত নিৰ্মাণ কৰা কোটিটকীয়া কৃষি বান্ধক লৈ অসন্তুষ্ট কৃষক ৰাইজ প্ৰায় 3 কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰা কৃষি বান্ধটো ভাৰত ভূটান সীমান্তৰ কৃষক ৰাইজক পানী সকাহ দিয়াৰ বাবে নিৰ্মাণ কৰা হৈছিল কিন্তু বান্ধটোৰ গাৰ্ডৱাল সঠিকভাৱে নিদিয়াত এতিয়া গৰাখহনীয়া আৰম্ভ হৈছে
যিকোনো মুহূৰ্তত পানীৰ তীব্ৰ সুতত বান্ধটো ভাঙি যোৱাৰ সম্ভাৱনা আছে কিন্তু নিৰ্মীয়মান কৃষি বান্ধটোৰ গাৰ্ড ৱালসমূহ চাপৰ হোৱাৰ লগতে ৱালৰ কাষেৰে গৰাখহনীয়া সৃষ্টি হোৱাত ৰাইজৰ মাজত অসন্তুষ্টি দেখিবলৈ পাইছে ডিমৰ আঠগাঁৱত বন বিভাগে আজিও সন্ধান উলিয়াব পৰা নাই বন ৰজাৰ সুন্দৰবনৰ পৰা অনা জালৰ বেহু খালি প্ৰকাণ্ড ঢেকীয়াপতীয়া বাঘে পলায়ন কৰাৰ পিছতে এতিয়া সন্ধান উলিয়াব পৰা নাই বন বিভাগে হাতী আৰু ড্ৰোনৰ সহায়ত বাঘৰ সন্ধানত নামিছে বন বিভাগ 29 জুলাই দিনটো আন্তৰ্জাতিক ব্যাঘ্ৰ দিৱস হিচাপে পালন কাজিৰঙাটোৰ ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষৰ সহযোগত প্ৰকৃতিপ্ৰেমী সংস্থা দি কৰ্বেট ফাউণ্ডেশ্যনৰ উদ্যোগত আয়োজন কৰা হৈছে ব্যাঘ্ৰ দিৱস শেহতীয়া তথ্য অনুসৰি কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানখনত প্ৰায় 134টা বাঘ থকাৰ ধাৰণা কৰা হৈছে 29 জুলাই দিনটো আন্তঃৰাষ্ট্ৰীয় ব্যাঘ্ৰ দিৱস হিচাপে পালন কৰা হয় প্ৰতিবছৰে 29 জুলাইত উদযাপন কৰা হয় গ্লবেল টাইগাৰ ডে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বুঢ়াপাহাৰ বনাঞ্চলত বন্যপ্ৰাণী স্বেচ্ছাসেৱী অনুষ্ঠান অৰণ্য উদ্যোগত উদযাপন কৰা হৈছে আন্তঃৰাষ্ট্ৰীয় ব্যাঘ্ৰ দিৱস মৰাণৰ খোৱাঙত বনৰীয়া মহৰ আক্ৰমণ খোৱাক আঞ্চলিক বন বিষয়ৰ কাৰ্যালয়ৰ অন্তৰ্গত বুঢ়ী খোৱাং গাঁৱত বনৰীয়া মহৰ আক্ৰমণত আহত হৈছে লোকৰ মৃত্যু হোৱাৰ লগতে আন এজন গুৰুতৰভাৱে আহত হৈছে অসম চিকিৎসা মহাবিদ্যালয়ত চিকিৎসাধীন অৱস্থাতে মৃত্যু হৈছে দেৱেশ্বৰ চেলেং নামৰ লোকজনৰ বিগত দুটা মাহত খোৱাং আঞ্চলিক বন বিষয়া কাৰ্যালয়ৰ অন্তৰ্গত 3 নং চৰাইহাবি গাঁও দেৱাচালিকে ধৰি কেইবাখনো গাঁৱত বনৰীয়া মহে সন্ত্ৰাস চলাইছে বনৰীয়া মহৰ আক্ৰমণত 3জনকৈ লোক আহত হৈছে কাজিৰঙা পৰ্যটন ক্ষেত্ৰকে ধৰি গতিশীল কৰাৰ প্ৰয়াসেৰে বিশেষ পদক্ষেপ গ্ৰহণ কৰা হৈছে কাজিৰঙালৈ অহা দেশী বিদেশী পৰ্যটকক কেৱল ৰাষ্ট্ৰীয় উদ্যান দৰ্শন বা গতানুগতিক একধাৰাৰ মাজতে সীমাবদ্ধ ৰখাৰ বিপৰীতে কিছু নতুনত্ব দিয়াৰ প্ৰয়াস কৰিছে পৰ্যটন উদ্যোগী অভিজিৎ গগৈ অভিজিত গগৈয়ে সামৰি লৈছে অসমৰ জাতীয় জীৱন সংস্কৃত হৈ থকা গ্ৰাম্য পৰ্যটনৰ কিছু দিশ আৰু এই উদ্দেশ্য আগত ৰাখি কাজিৰঙা গেলেকীত আৰম্ভ কৰা হৈছে চেৰনিটি পুখুৰী পাৰ নামৰ এখন ফাৰ্ম য'ত পৰ্যটকৰ মনোৰঞ্জনৰ বাবে সুবিধাৰ লগতে থাকিব পৰ্যটকৰ বৰশী বোৱাৰ সুবিধাও দেওবাৰে বৰশী বোৱা প্ৰতিযোগিতাৰে শুভাৰম্ভ কৰা হয় ফাৰ্মখন একেলগে আৰম্ভ কৰা হয় বছৰজোৰা বৰশী বোৱাৰ টুৰ্ণামেণ্ট প্ৰথম দিনা প্ৰতিযোগিতাত ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ প্ৰায় 20গৰাকী প্ৰতিযোগীয়ে আটাইতকৈ ডাঙৰ মাছটো বৰশীত ধৰাৰ উদ্যমেৰে অৱতীৰ্ণ হয় প্ৰতিযোগিতাত সোমবাৰে হাজাৰ হাজাৰ বলবম যাত্ৰীৰ সমাগমেৰে উখল মাখল হৈ পৰিল কলিয়াবৰৰ হাতীমুৰা মন্দিৰ চহৰত শিৱভক্তৰ নাম কীৰ্তনেৰে মুখৰিত হাতীমুৰা মন্দিৰ দেওবাৰে নিশাৰে পৰা হাতীমুৰাৰ দুৰ্গা মন্দিৰ চহৰৰ শিৱ মন্দিৰলৈ সমাগম ঘটে বিভিন্ন প্ৰান্তৰ ভক্তৰ লোকে লোকাৰণ্য হৈ পৰিল হাতীমুৰা মন্দিৰ চহৰত খবৰ আৰু আছে কিন্তু তাৰ আগতে এটা সৰু বিৰতি এইটো মাইথান ষ্টিল নহয় অ ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাইথান ষ্টিল ৰকজ্যোতি মালাক আই ষ্টেণ্ড ইন ছাপৰ্ট অফ নেটৱৰ্ক 18ছ প্ৰজেক্ট 1 ট্ৰী উই অল নো দেট ট্ৰীজ আৰ ইম্পৰ্টেণ্ট উই অল নো হাউ ইম্পৰ্টেণ্ট ইট ইজ ফৰ দি এনভাইৰনমেণ্ট এণ্ড ফৰ আ বেটাৰ ফিউচাৰ সো প্লিজ বি এ পাৰ্ট অফ ইট এণ্ড ছাপৰ্ট দেম ইটছ আ গুড কজ পবিত্ৰ শাওন মাহৰ উপলক্ষে দ্বিতীয়টো সোমবাৰ উপলক্ষে ভাৰত ভূটান সীমান্তত অৱস্থিত ভূঁইচম্পা দেৱী মন্দিৰত ভক্তৰ ভিৰ পুৱা পাহাৰৰ টিলাত অৱস্থিত মন্দিৰটোত শাওন মাহত মনৰ কামনা পূৰণাৰ্থে বিভিন্ন প্ৰান্তৰ ভক্তই আহি সেৱা লয় শাওন মাহৰ দ্বিতীয়টো সোমবাৰে একাংশ শিৱভক্তই পদব্ৰজেকৈ শিৱক আৰাধনা কৰাৰ বিপৰীতে একাংশ শিৱভক্তিৰ নামত উলংঘা কৰিছে যান বাহনাই জাগিৰদত হেলমেট পৰিধান নকৰাকৈ এখন বাইকত 4জনকৈ আৰোহী উঠি বলবোমৰ নামত ভংগ কৰিছে যান বাহনাই বলবোমৰ বাবে ৰাজ্যৰ প্ৰান্তে প্ৰান্তে মঠ মন্দিৰত ব্যাপক হাৰত ভক্তৰ ভিৰ আৰু তাৰ সমান্তৰালকৈ গুৱাহাটীৰ মন্দিৰসমূহতো দেখা গৈছে ভক্তৰ ভিৰ সোমবাৰে পামহিৰ দাক্ষিণী পাহাৰস্থিত ভীমাশংকৰ মন্দিৰতো পুৱতি নিশাৰ পৰা ভক্তৰ লাইনী নিচিঙা সোঁত দেখিবলৈ পোৱা গৈছে পূজাই আৰু নগাঁও জিলাৰ সীমাপৰ্বৰ্তী 36নং ৰাষ্ট্ৰীয় ঘাইপথৰ ৰেংপেং অঞ্চলত সৃষ্টি হৈছে ব্যাপক যানজঁট দেওবাৰে নিশা ধৰ্মাৱলম্বী লোকসকলে পালন কৰা বলবোমৰ বাবে সৃষ্টি হৈছে যানজঁটৰ জালুকবাৰী বিধানসভা সমষ্টিৰ সেউজ মাণ্ডাকাটা এতিয়া বন মাফিয়াৰ সন্ত্ৰাস এফালৰ পৰা সেউজ মাণ্ডাকাটা পাহাৰৰ বক্ষ খনন কৰিছে বন মাফিয়াই জনক মাৰাক ৰঞ্জু ৰুবুল আৰু লাৰু অংশুমান নামৰ মাফিয়াই নিয়ম মাফিক বিভাগীয় নথিৰে এফালৰ পৰা তহিলং কৰিছে মাণ্ডাকাটা পাহাৰৰ বক্ষ বাক্সা বৰমাৰ মাজগাঁৱত জনকল্যাণ যুৱক সংঘৰ উদ্যোগত শিল্প সাহিত্য সংস্কৃতিৰ এদিন শীৰ্ষক কাৰ্যসূচী গ্ৰীষ্মবন্ধৰ সময়ছোৱাত ছাত্ৰ ছাত্ৰীসকলক ব্যস্ত কৰি ৰখাৰ মানসেৰে আয়োজন কৰা হৈছে অনুষ্ঠানত শিৱসাগৰ যুৱ দল প্ৰেক্ষাগৃহত দুদিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত হৈছে শিশু নাট সমাৰোহ দেওবাৰে এই নাট সমাৰোহ এইবাৰ ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ 31টা নাট্যদলে অংশগ্ৰহণ কৰিছে
গোৱালপাৰাৰ আকিয়া ৰামপুৰস্থিত বাদুংডুপ্পা কলা কেন্দ্ৰত শিশুনাট সমাৰোহ বাদুংডুপ্পা কলা কেন্দ্ৰৰ বাকৰি তিনিখনকৈ শিশুনাটেৰে অনুষ্ঠিত হৈছে সমাৰোহ তিনি জুলাইৰ পৰা নল কেন্দ্ৰটোৰ বাকৰি পঁচিছ দিনীয়াকৈ শিশুসকলৰ ওপৰত নাটৰ কৰ্মশালা অনুষ্ঠিত হয় বিটিআৰ চিনেমা আৰু থিয়েটাৰ বিভাগৰ উদ্যোগত আয়োজিত সৃষ্টিধৰ্মী কৰ্মশালাৰ সামৰণি ছয় জুলাইৰ পৰা আঠাইছ জুলাইলৈ অনুষ্ঠিত উক্ত কৰ্মশালাখনি বিটিআৰৰ কোকৰাঝাৰ চিৰাং বাক্সা ওদালগুৰি আৰু তামোলপুৰ জিলাত আয়োজন কৰা হৈছিল কলকাতাৰ নেতাজী ইণ্ডোৰ ষ্টেডিয়ামত অনুষ্ঠিত হয় অষ্টম বাৰ্ষিক ইণ্ডিয়ান চেলেঞ্জাৰ্ছ কাপ কাৰাটে প্ৰতিযোগিতা আৰু এই প্ৰতিযোগিতাত বৃহৎ সফলতা অৰ্জন কৰিছে হাজোৰ বন্ধিমান কাৰাটে একাডেমীয়ে একাডেমীখনৰ দহগৰাকী খেলুৱৈৰ দলটোৱে লাভ কৰিবলৈ সক্ষম হৈছে চাৰিটা সোণ তিনিটা ৰূপ আৰু ছটা ব্ৰঞ্জ পদকসহ মুঠ তেৰটা পদক ভাৰতীয় ক্ৰিকেট দলত স্থান দখল কৰা অসমৰ দুই ক্ৰিকেটাৰৰ পিতৃ মাতৃ আৰু প্ৰশিক্ষকক সম্বৰ্ধনা জনোৱা হয় ক্ৰিকেটাৰ উমা ছেত্ৰী আৰু ৰিয়ান পৰাগৰ পিতৃ মাতৃ আৰু প্ৰশিক্ষকক অসম ক্ৰিকেট সন্থাই বৰ্ষাপাৰা ষ্টেডিয়ামৰ প্ৰেক্ষাগৃহত জনাই সম্বৰ্ধনা সোণাপুৰ মিনি ষ্টেডিয়ামত সোতৰ বছৰ অনুৰ্ধৰ আন্তঃজিলা ফুটবল খেল অসম চৰকাৰৰ যুৱ আৰু ক্ৰীড়া কল্যাণ বিভাগৰ উদ্যোগত অনুষ্ঠিত হয় নৰেন্দ্ৰ নাৰায়ণ সিংহ মেমৰিয়েল ফুটবল খেল সোতৰ বছৰ অনুৰ্ধৰ আন্তঃজিলা ফাইনেল ফুটবল খেলখন মৰিগাঁও আৰু কামৰূপ মহানগৰ জিলাৰ মাজত অনুষ্ঠিত হয় কামৰূপ মহানগৰ দলে মৰিগাঁও দলক পাঁচ এক গ'লৰ ব্যৱধানত পৰাস্ত কৰে নলবাৰীৰ বাহিৰে ৰাজ্যৰ আটাইকেইখন জিলাৰ দলসমূহে অংশগ্ৰহণ কৰে এই টুৰ্ণামেণ্টত ভাৰতীয় ছাটলাৰ এইচ এছ প্ৰণয়ৰ পুৰুষৰ একক শাখাত অগ্ৰগতি গ্ৰুপ কেৰ প্ৰাৰম্ভিক খেলত জাৰ্মান ছাটলাৰ ফেবিয়ান ৰথক একৈছ ওঠৰ আৰু একৈছ বাৰ পইণ্টেৰে দুটা গেমত পোনপটীয়াকৈ জয়লাভ কৰিলে এইচ এছ প্ৰণয় পেৰিছ অলিম্পিকত জাপানৰ দখলত চাৰিটা স্বৰ্ণ দুটা ৰূপ এটা ব্ৰঞ্জৰ পদক দ্বিতীয় স্থানত অষ্ট্ৰেলিয়াৰ চাৰিটা স্বৰ্ণ দুটা ৰূপ আমেৰিকাৰ দখলত তিনিটা স্বৰ্ণ ছটা ৰূপ আৰু তিনিটা ব্ৰঞ্জ ফ্ৰান্সৰ দখলত তিনিটা স্বৰ্ণ তিনিটা ৰূপ আৰু দুটা ব্ৰঞ্জৰ পদক ভাৰতৰ দখলত এই পৰ্যন্ত এটা ব্ৰঞ্জৰ পদক দিল্লীৰ ৰাজেন্দ্ৰ নগৰস্থিত আই এছ কোচিং চেণ্টাৰত চিল কৰা হৈছে দেওবাৰে দিল্লী পৌৰ নিগম বিভাগে চিল কৰিছে বেআইনীভাৱে বেচমেণ্টত চলোৱা আই এছ কোচিং চেণ্টাৰটো শনিবাৰে এই কোচিং চেণ্টাৰটোত নেৰানেপেৰাকৈ হোৱা বৰষুণৰ ফলত পানী সোমোৱা তিনি শিক্ষাৰ্থীয়ে প্ৰাণ হেৰুৱাইছিল চিল কৰা হৈছে ইলিগেল বেচমেণ্ট অফ থ্ৰী আই এছ কোচিং চেণ্টাৰ বেআইনীভাৱে বেচমেণ্টত চলা তিনিটা তেৰটা কোচিং চেণ্টাৰ ইতিমধ্যে চিল কৰিছে প্ৰশাসনে দিল্লীৰ কেইবাটাও স্থানত বেআইনীভাৱে বেচমেণ্টত চলা তেৰ কোচিং চেণ্টাৰ চিল কৰা হৈছে দিল্লী পৌৰ নিগম বিভাগে অভিযান চলাই চিল কৰিছে বেআইনীভাৱে বেচমেণ্টত থকা কোচিং চেণ্টাৰকেইটা দিল্লী কোচিং চেণ্টাৰত হোৱা ঘটনা সন্দৰ্ভত বৰ্তমানলৈকে এজন চালকসহ পাঁচজন লোকক গ্ৰেপ্তাৰ কৰা হৈছে সৰ্বমুঠ আৰক্ষীৰ জিম্মাত আছে সাতজনকৈ লোক আৰক্ষীৰ জিম্মাত মালিক অভিষেক গুপ্তা আৰু আই এছ কোচিং চেণ্টাৰটোৰ সমন্বয়ক দেশপাল সিং পুৰণি ৰাজেন্দ্ৰ নগৰ আই এছ কোচিং চেণ্টাৰত দুৰ্ভাগ্যজনক ঘটনাক লৈ আপ চৰকাৰক সংসদত তুলাধুনা দিলে বিজেপি সাংসদ বাসুৰি স্বৰাজে দিল্লীৰ আপ চৰকাৰখন প্ৰচাৰ প্ৰসাৰ আৰু ভ্ৰষ্টাচাৰত মগ্ন বুলি ক'লে বিজেপি সাংসদগৰাকীয়ে দিল্লীৰ আই এন এ মাৰ্কেটৰ এখন ৰেষ্টুৰেণ্টত ভয়ংকৰ অগ্নিকাণ্ড দেওবাৰে নিশা বিধ্বংসী অগ্নিকাণ্ডৰ ঘটনাৰ সময়তে ৰেষ্টুৰেণ্টখনত থকা ছজন লোক গুৰুতৰভাৱে আহত হৈছে আহতসকলক অগ্নি নিৰ্বাপক বাহিনীৰ তৎপৰতাত উদ্ধাৰ কৰি হস্পিটেলত ভৰ্তি কৰোৱা হয় গুজৰাটৰ নাদিয়াত কৃত্ৰিম বান নেৰানেপেৰাকৈ হোৱা বৰষুণৰ ফলত চহৰখনত সৃষ্টি হৈছে কৃত্ৰিম বানৰ চহৰখনত ক্ৰমাৎ বানৰ জলস্তৰ বৃদ্ধি পোৱাত হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে বানপীড়িতৰ মাজত অধিক উত্তপ্ত হোৱাৰ দিশে মধ্যপ্ৰাচ্য হিজবুল্লাহ সক্ৰিয়নী নেতা নেহৰু ইজৰাইলৰ প্ৰতিৰক্ষা মন্ত্ৰী জোভ গেলেণ্ট ছিৰিয়া আৰু লেবাননৰ সীমান্তৰ ওচৰৰ শ্বাম চহৰ ভ্ৰমণৰ সময়ত শনিবাৰে ৰকেট আক্ৰমণত শিশু আৰু কিশোৰ কিশোৰীসকলৰ মৃত্যু হোৱাৰ ঘটনা এতিয়া তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে গেলেণ্টে কয় শনিবাৰে আক্ৰমণৰ বাবে হিজবুল্লা দায়ী আৰু ইয়াৰ মূল্য তেওঁলোকে দিব লাগিব আনহাতে নিজৰ কাৰ্যালয়ৰ পৰা দিয়া এক বিবৃতিত গেলেণ্টে হিজবুল্লাৰ ওপৰত প্ৰতিশোধ লোৱা হ'ব বুলি সদৰি কৰে আনহাতে সম্ভৱপৰ ঘটনাৰ লগতে কোনো প্ৰকাৰে সম্পৰ্ক নাই বুলি হিজবুল্লাহে এক বিবৃতিযোগে প্ৰকাশ কৰিছে নেতানিয়াহুৰ দাবী কোনো কাৰণতে মানি লোৱা নহ'ব বুলি প্ৰকাশ কৰিছে আমেৰিকাত ৰাষ্ট্ৰপতি পদক লৈ তুংগত প্ৰতিদ্বন্দ্বিতা বাইডেন যুঁজৰ পৰা আঁতৰি যোৱাৰ পিছত এতিয়া ডনাল্ড ট্ৰাম্পৰ বিৰুদ্ধে যুঁজৰ বাবে সাজু হৈছে কমলা হেৰিছ এতিয়া যদিও কমলা হেৰিছৰ নাম আনুষ্ঠানিকভাৱে ডেম'ক্ৰেটিক পাৰ্টীয়ে ঘোষণা কৰা নাই তথাপি দলটোৱে ৰাষ্ট্ৰপতি পদৰ বাবে আৰম্ভ কৰিছে নিৰ্বাচনী কুচকাৱাজ গোৱালপাৰাৰ লক্ষীপুৰৰ মধুপুৰৰ কটামাৰী অঞ্চলত এতিয়া ব্ৰহ্মপুত্ৰ গৰাখহনীয়াৰ ভয়াৱহ ৰূপ চপৰে চপৰে খহিছে অঞ্চলটোৰ বহুবিঘা মাটি খহনীয়াৰ উদ্ধাৰ বিভাগে কৰ্তৃপক্ষই কোনো গুৰুত্ব প্ৰদান নকৰাত অঞ্চলটোৰ কুৰিখনৰো অধিক গাঁও ব্ৰহ্মপুত্ৰ বুকুত জাহ যোৱাত উপক্ৰম হৈছে প্ৰখৰ ৰোধ উৎকট গৰমৰ ফলত গহপুৰৰ কৃষি পথাৰত এতিয়া পানীৰ অভাৱ এইটো পানীৰ বাবে এতিয়া অঞ্চলবাসীয়ে হাহাকাৰ কৰিছে শালি ধানৰ কঠীয়া ভূঁই ৰুব পৰা নাই যিসকলে ভূঁই ৰুইছিল সেইসমূহতো পানীৰ অভাৱত মেলিছে চিৰালফাট বাৰিষাৰ পথাৰত এতিয়া গৰুৰ চৰণীয়া পথাৰত হৈছে কৃষি
উৎকট গৰমৰ মাজতে দবকা থানা চৌহদত গছপুলি ৰোপণ কাৰ্যসূচী ৰূপায়ণ কৰা হয়। দেওবাৰে দবকা থানাৰ নাগৰিক সমিতিয়ে চানা চৌহদতে ৰোপণ কৰে বৃক্ষ। বাক্সাত উৎকট গৰমৰ বাবে প্ৰাণ গ'ল এজন লোকৰ। মৃত লোকজন হৈছে আদালবাৰীস্থিত জৱাহৰ নবোদয় কেন্দ্ৰীয় বিদ্যালয়ৰ প্ৰাক্তন উপাধ্যক্ষ তথা কলাইগাঁও জৱাহৰ নবোদয় কেন্দ্ৰীয় বিদ্যালয়ৰ উপাধ্যক্ষ ৰাজীৱ শৰ্মা। ধৰ্মনগৰৰ গণ্ডাচৰা শৰণাৰ্থী শিবিৰত অচিন ৰোগৰ প্ৰাদুৰ্ভাৱ। শৰণাৰ্থী শিবিৰটোত উপযুক্ত চিকিৎসা নোপোৱাৰ ফলত শিবিৰটোত থকা বহু লোক আক্ৰান্ত হৈছে অচিন ৰোগত। শিবিৰটোত উপযুক্ত চিকিৎসা সেৱা আৰু ঔষধ মজুত নথকাৰ বাবে এতিয়া দেখিবলৈ পোৱা গৈছে অচিন ৰোগত আক্ৰান্ত হোৱা লোক। ছয় মাহ পানীৰ তলত থকা টিয়কৰ মুদৈজান ভৰুৱা গাঁও। প্ৰতি বছৰে মুদৈজান নদীৰ বাঢ়নি পানীয়ে ৰিংবান্ধ ছিঙি জলমগ্ন কৰে গাঁওখন। কিন্তু পানী ওলাই যোৱাৰ কোনো পথ নথকাৰ বাবে হাহাকাৰ কৰিবলগীয়া হৈছে গাঁওখনৰ লোকসকলে। বিগত 25 বছৰে কৃষি কৰ্ম কৰিব পৰা নাই গাঁওখনৰ লোকে। পূৰ্বে মুদৈজান ভৰুৱা গাঁৱত বাঢ়নি পানী ওলাই যোৱা একমাত্ৰ পথটো আছিল। কিন্তু ৰাষ্ট্ৰীয় ঘাইপথৰ কাষৰ এজন লোকে পানী যোৱা ভেটি দিয়াত ছয় মাহ ধৰি এতিয়া পানীত বুৰ গৈ আছে গাঁওখনৰ লোক। এই সন্দৰ্ভত বিভাগীয় কৰ্তৃপক্ষৰ গাঁওবাসীয়ে বাৰম্বাৰ অৱগত কৰাৰ পিছতো কোনো পদক্ষেপ নোলোৱাৰ অভিযোগ। চৰকাৰৰ নিৰ্দেশনাক কেৰেপ নকৰি বুঢ়া আঙুলি দেখুৱাই একাংশ কৰ্মচাৰী এতিয়া দেখিবলৈ পোৱা গৈছে চৰকাৰী কৰ্মচাৰীক। মাহত মাত্ৰ 2-3 দিনহে কাৰ্যালয়ত আহে এইসকল কৰ্মচাৰীয়ে। উৎকট গৰমে দহিছে ৰাজ্যবাসীক। বিগত 2 দিন ধৰি প্ৰচণ্ড গৰমৰ বাবে মহানগৰীত ৰাজপথৰ কাষত থকা একাংশ ব্যৱসায়ীয়ে ব্যাপক হাৰাত্মক আৰ্জন কৰিছে। প্ৰচণ্ড গৰমৰ বাবে পৰিত্ৰাণ পাবলৈ গাড়ী চালক পথচাৰীক ডাব নাৰিকল বিক্ৰী কৰিছে এইসকল ব্যৱসায়ীয়ে। বঙাইগাঁৱত APSCৰ কৰ্মজ্ঞানহীন কাণ্ড। হঠাৎ বৃদ্ধি হ'ল গ্ৰাহকৰ প্ৰিপেইড মিটাৰত দিবলগীয়া ধন। বিদ্যাপুৰৰ ছালিমান আলীৰ প্ৰিপেইড মিটাৰত হঠাৎ বিদ্যুতৰ পৰিশোধ কৰিবলগীয়া হৈছে। ধন বৃদ্ধি হৈছে 15,074 টকা। বিদ্যুৎ বিভাগৰ এনে কৰ্মকাণ্ডত এতিয়া মূৰে কপালে হাত দিবলগীয়া হৈছে গ্ৰাহকৰ। পাছত এই ঘটনা সন্দৰ্ভত চিৰাং জিলাৰ বাসুগাঁওস্থিত APSCৰ কাৰ্যালয়ৰ SDO-ক সোধাত গ্ৰাহক ছালিমান আলীক বেয়া ব্যৱহাৰ কৰাৰ অভিযোগ। শীঘ্ৰে এই সন্দৰ্ভত বঙাইগাঁও জিলা প্ৰশাসনক উচিত তদন্ত কৰাৰ আহ্বান জনাইছে গ্ৰাহকসকলে। নাৰেঙ্গীৰ ASCP-ৰ প্ৰেক্ষাগৃহত বিদ্যুৎ বিভাগৰ চতুৰ্থ শ্ৰেণীৰ অস্থায়ী কৰ্মচাৰীৰ সাধাৰণ অভিৱৰ্তন। অভিৱৰ্তনত অস্থায়ী কৰ্মচাৰীসকলৰ চাকৰি শীঘ্ৰে নিয়মীয়কৰণ কৰাৰ বাবে কৰ্তৃপক্ষক আহ্বান জনোৱা হয়। অসম ৰাজ্যিক বিদ্যুৎ পৰিষদৰ চতুৰ্থ শ্ৰেণীৰ কৰ্মচাৰী সন্থাৰ সহযোগত আৰু পল্টন বজাৰ শাখাৰ অস্থায়ী কৰ্মচাৰী উদ্যোগত অনুষ্ঠিত হৈছে এই অভিৱৰ্তন। দেওবাৰে অভিৱৰ্তনৰ অন্তত বিদ্যুৎ পৰিষদৰ অস্থায়ী চতুৰ্থ শ্ৰেণীৰ কৰ্মচাৰীক স্থায়ী নিযুক্তিৰ দাবীত মুখ্যমন্ত্ৰীলৈ এখন স্মাৰক পত্ৰ প্ৰেৰণ কৰে। News18 ইম্পেক্ট। দীৰ্ঘদিনৰ মূৰত বিকল হৈ থকা দিছপুৰস্থিত ফুট অভাৰব্ৰিজৰ এস্কেলেটৰ পুনৰ সুচল হৈ পৰিছে। News18ৰ বাতৰি সম্প্ৰচাৰৰ পিছতে মেৰামতি কৰা হৈছে এস্কেলেটৰ। অসমত অৰুণাম ফুকন, গোপীনাথ বৰদলৈৰ দৰে নেতা নাথাকিলহেঁতেন তেন্তে অসমত পাকিস্তানৰ অংশ হ'লহেঁতেন। গ্ৰুপিং বিৰোধী প্ৰস্তাৱ গ্ৰহণ কৰি বাধা দিছিল অৰুণাম ফুকনে। ৰাজ্য চৰকাৰে তেখেতৰ মৃত্যুতিথি দেশভক্তি দিৱস হিচাপে উদযাপন কৰি আহিছে। তৰুণৰাম ফুকনৰ মৃত্যুতিথি অনুষ্ঠানত অংশগ্ৰহণ কৰি এই মন্তব্য কৰে মন্ত্ৰী পীয়ুষ হাজৰিকাই। পঞ্জাৱ আৰক্ষীৰ অভিযানত 1 কোটি টকাৰ ড্ৰাগছ জব্দ কৰা হৈছে। আন্তঃৰাষ্ট্ৰীয় ড্ৰাগছ নেটৱৰ্কৰ সৈতে জড়িত এই সৰবৰাহত 2 জন লোককো গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে। 2টা ড্ৰাগছ সৰবৰাহকাৰী হৈছে গুৰজন সিং ভোলু আৰু কিন্দাৰীৰ সিঙক লৈ আৰক্ষীয়ে জেৰা অব্যাহত ৰাখিছে। দবকাৰ নীলবাগান জালিয়া এৰবিক ইংলো বিদ্যালয়ত স্থাপন কৰা হ'ব মেডিকেল কেম্প। সাপ্তাহিক 4 দিনকৈ স্থাপন কৰা হ'ব এই মেডিকেল কেম্প। অঞ্চলটোৰ লোকসকলে স্বাস্থ্য পৰীক্ষাৰ বাবে স্থাপন কৰা হ'ব মেডিকেল কেম্প। ভাৰত চৰকাৰৰ গৃহ নিৰ্মাণ আৰু নগৰ পৰিক্ৰমা মন্ত্ৰণালয়ৰ দ্বাৰা ডিগবৈ পৌৰ নিগম নগৰ সমিতিয়ে বিশেষ বঁটা প্ৰদান কৰা হ'ব। দীনদয়াল অন্ত্যোদয় যোজনা আৰু ৰাষ্ট্ৰীয় নগৰ জীৱিকাৰ অধীনত ডিগবৈ পৌৰ নিগম নগৰ সমিতিলৈ প্ৰগতিশীল বিশ্লেষণাত্মক বাস্তৱ সময় ৰেংকিং বঁটা প্ৰদান কৰা হয়। তামোলপুৰ জিলা বড়ো হাৰিমু আফটাৰ উদ্যোগত বড়ো জনগোষ্ঠীৰ পৰম্পৰাগত বড়ো লোকনৃত্য কৰ্মশালা অনুষ্ঠিত হয়। 20 দিনীয়াকৈ অনুষ্ঠিত এই কৰ্মশালাত তামোলপুৰ জিলাৰ বিভিন্ন প্ৰান্তৰ শতাধিক ছাত্ৰ ছাত্ৰীয়ে অংশগ্ৰহণ কৰে। কলিয়াবৰত গ্ৰীষ্মকালীন কৰ্মশালাৰ সামৰণি। শংকৰী সংস্কৃতি বিকাশ কেন্দ্ৰৰ উদ্যোগত আৰু শ্ৰীমন্ত শংকৰদেৱ সংঘ পশ্চিম কলিয়াবৰ প্ৰাথমিক শিক্ষাৰ ব্যৱস্থাপনাত 5 দিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত হোৱা কৰ্মশালাত বৰগীত, মাটি আখৰা, খোলবাদন, গোপী নৃত্যকে আদি কৰি কেইবাটাও শিতানত অনুষ্ঠিত হয় কৰ্মশালা। মহানগৰীৰ আদিংগিৰিত সদৌ অসম ভিত্তিত দিব্যাংগসকলৰ মাজত এক বিশেষ প্ৰতিযোগিতা আয়োজন কৰা হয়। ব্ৰেভো আছাম ট্ৰাষ্টৰ উদ্যোগত আয়োজন কৰা হয় এই প্ৰতিযোগিতা। বোকাখাতত শিশুনাথ কৰ্মশালাৰ সামৰণি। সদৌ অসম সাংবাদিক সংস্থাৰ গোলাঘাট জিলা সমিতিৰ উদ্যোগত 21 দিনীয়াকৈ অনুষ্ঠিত হয় কৰ্মশালা। নলবাৰীত বিহু জনপ্ৰিয় অভিনেত্ৰী চেতনা দাসলৈ আগবঢ়োৱা হয় গুৰুজী যোগেশ শৰ্মা সোঁৱৰণী পথক। গুৱাহাটী আইডিঅ' টকিজত মুকলি হ'ল শীঘ্ৰে মুক্তি লাভ কৰিবলগীয়া বোলছবি সুন্দৰপুৰ কেয়ছৰ গীত।
তেজপুর দৰং মহাবিদ্যালয়ত দবা খেল প্ৰতিযোগিতা অনুষ্ঠিত হয়। শোণিতপুৰৰ দবা একাডেমি হলজনত আয়োজন কৰা হয় এই প্ৰতিযোগিতা। আৰু ইয়াৰ লগে লগে সময় হৈছে দুটা সংবাদৰ পৰা বিদায় লোৱাৰ। নমস্কাৰ।